মোৰ হাতে এতিয়া উপস্থিত আছে আছোন এটা শংকৰ জ্যোতি বৰুৱা, কিছু কথা লৈ তেখেতৰ ওচৰত চাপিছোঁ আৰু কেইটামান কথা জানিবলৈ চেষ্টা কৰিম। সে সম্প্ৰতি চলি থকা বুদ্ধিজীৱী আৰু আছুৰ যিখন সংঘাত, সেই সন্দৰ্ভত পুনৰ ব্যক্ত কৰি কি ক'ব? বুদ্ধিজীৱী আৰু আমাৰ মাজত সংঘাত বুলি নহয়, আচলতে ছাত্ৰ সন্থাই কাম কাজসমূহ কৰোঁতে কেতিয়াবা কিছুমানে আমাৰ ভুল ত্ৰুটিবোৰ দেখুৱাই দিয়ে আৰু কেতিয়াবা কিছুমানে উদ্দেশ্যপ্ৰণোদিতভাৱে আমাক সমালোচনা কৰে। আৰু বুদ্ধিজীৱী বুলি কওঁতে আচলতে কোন হয়, কোন কেনেকুৱা ধৰণৰ বুদ্ধিজীৱী, চিন্তা চৰ্চা, আদৰ্শ, এইবিলাকৰ কথা আহি পৰে। গতিকে যিসকল ব্যক্তিৰ লগত আমাৰ চিন্তা চৰ্চা, আদৰ্শ, আমি একে শাৰীতে থাকোঁ, সেইসকলক আমি সদায় অভিভাৱক বুলি ভাবিছোঁ আৰু সেইসকলে দেখুৱাই দিয়া ভুল ত্ৰুটিবিলাক আমি শুধৰাই আগবাঢ়ি যাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু যদি আমাৰ যুক্তিটো কিবা যদি ভুল আছে, তেখেতসকলৰ লগত আলোচনা বিলোচনা কৰি সদায় আগবাঢ়িবৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ। গতিকে সেই প্ৰকাৰৰ এক বুদ্ধিজীৱী আছে, সেইসকলক আমি সদায় সন্মান কৰি চলোঁ। আন এক প্ৰকাৰৰ বুদ্ধিজীৱী আছে যিসকলৰ আচলতে পাণ্ডিত্যক লৈ কোনো প্ৰশ্ন কৰিবলগীয়া নাই, তেখেতসকলে নিশ্চিতভাৱে পণ্ডিত ব্যক্তি, কিন্তু তেখেতসকলে এটা বিশেষ আদৰ্শ, বিশেষ চিন্তা, বিশেষ চৰ্চাৰে চলা ব্যক্তি, যিটো ছাত্ৰ সন্থাৰ লগত আমাৰ আদৰ্শ, আমাৰ চিন্তা চৰ্চাৰ লগত নিমিলে। গতিকে সেইসকল ব্যক্তিৰ চিন্তা চৰ্চা আদৰ্শত থাকি তেখেতসকলে তেখেতসকলৰ বক্তব্য প্ৰদান কৰে আৰু আমাৰ চিন্তা চৰ্চা, আমাৰ আদৰ্শৰ লগত যিহেতু মিল নাথাকে, গতিকে সেইসকল ব্যক্তিৰ লগত আমি এটা সামঞ্জস্য বা আমি এটা তালমিল বজাই ৰাখি আমি আগবাঢ়ি নাযাওঁ। কিন্তু তেখেতসকলৰ পাণ্ডিত্যৰ ওপৰত আমাৰ সদায় শ্ৰদ্ধা আছে আৰু আহি থাকিবলগীয়া দিনতো থাকিব। আৰু আন আন যিসকল ৰাজনৈতিক দল বা আন আন লোকসকলে সমালোচনা কৰি আছে, সেইসকলে উদ্দেশ্যপণ্ডিতভাৱে নিজৰ নিজৰ স্বাৰ্থ সিদ্ধি নোহোৱাৰ কাৰণে গোটেই কাম কাজবিলাক কৰি আছে। আমি ছাত্ৰ সন্থা সদায় খিলঞ্জীয়া ৰাইজৰ পক্ষত থাকি আমাৰ যিবিলাক কথা বতৰা যুক্তিনিষ্ঠ, সততা আৰু আইনৰ গণ্ডীৰ ভিতৰত থাকি সত্যটো উপস্থাপন কৰিবৰ কাৰণে আমি সদায় চেষ্টা কৰোঁ। আৰু এইটো কৰিবলৈ যাওঁতে কাৰোবাৰ যদি স্বাৰ্থ সিদ্ধি নহয়, তেনেহ'লে আমি তাত ক'বলগীয়া একো নাই। মুখ্যমন্ত্ৰী, কোনো মন্ত্ৰী, বিধায়কৰ প্ৰশংসাৰ পত্ৰ আমাক কেতিয়াও নালাগে, সেয়া বিজেপিয়ে হওক, কংগ্ৰেছেই হওক বা আন আন ৰাজনৈতিক দলেই হওক। ছাত্ৰ সন্থাক প্ৰশংসা পত্ৰ দিব, সেই প্ৰশংসা পত্ৰ ছাত্ৰ সন্থাই কেতিয়াও স্বীকাৰ নকৰে। আৰু সাম্প্ৰতিক সময়ত বিজেপি দলৰ বিধায়ক, মন্ত্ৰী বা মুখ্যমন্ত্ৰীগৰাকীয়ে যে আছুক প্ৰশংসা কৰি আছে, এইটো উদ্দেশ্যপ্ৰণোদিতভাৱে, যাতে ছাত্ৰ সন্থাৰ গৰিমা, ছাত্ৰ সন্থাৰ স্থিতিক ৰাইজৰ মাজত সন্দেহ যোগাব পাৰে, গৰিমা ম্লান কৰিব পাৰে, সেই উদ্দেশ্য আগত ৰাখিয়ে তেখেতসকলে হকে বিহকে যিসকলে ছাত্ৰ সন্থাক হওঁতেও গালি পাৰে, উঠোঁতেও গালি পাৰে, ছাত্ৰ সন্থাক আন্দোলনজীৱী বুলি কয়, আমি ৰাজপথত থকা মানুহ বুলি কয়, কৰ্ম নকৰোঁ বুলি কয়, এনেকুৱা ধৰণৰ কথা বতৰাৰে তুচ্ছ তাচ্ছিল্য কৰা মানুহে এতিয়া সময় সুবিধা পায় আমাৰ ভাৱমূৰ্তি ৰাইজৰ মাজত ম্লান কৰিবৰ কাৰণে এইসকলে এতিয়া আমাক উচ্চ প্ৰশংসা কৰাত লাগি গৈছে। গতিকে সেইসকলে দিয়া গ্লানিও আমি কেতিয়াও গ্ৰহণ কৰা নাই, সেইসকলে দিয়া প্ৰশংসাও আমি কেতিয়াও গ্ৰহণ কৰা নাই। আৰু এটা কথা কৈছোঁ, আমাৰ স্থিতি ভাল নে বেয়া ব্যক্ত কৰিবৰ কাৰণে অসমৰ ৰাইজ আছে, আমি সভাপতি, সম্পাদক, উপদেষ্টা আছোঁ, আমি আমাৰ কথা বতৰাবিলাক আমি প্ৰকাশ কৰিম। আমাৰ হৈ পেলাই মুখপাত্ৰৰ ভূমিকা ল'বৰ কাৰণে মন্ত্ৰী, বিধায়কসকলক আমি কেতিয়াও কোৱা নাই। আৰু তেখেতসকলৰ প্ৰশংসাৰ পাত্ৰই যিমানে আমাক উপচাই নেপেলাওক, আমি কেতিয়াও সেইবিলাক গ্ৰহণ কৰা নাই। আৰু এইবিলাক নকৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। এইবিলাক কৰি ৰাইজৰ মাজত ছাত্ৰ সন্থাক সন্দেহৰ আৱৰ্তলৈ নিবৰ কাৰণে তেখেতসকলে উদ্দেশ্যপ্ৰণোদিতভাৱে কাম কাজ কৰিছে আৰু এই কথাটো সাধাৰণ ৰাইজে বুজি পাইছে। আৰু এই ধৰণৰ কাম কাজ কৰিয়ে সকলোবিলাক আগবাঢ়ি গৈছে। গতিকে তেখেতসকলৰ প্ৰশংসাৰ পাত্ৰ বা তেখেতসকলৰ প্ৰশংসাৰ পত্ৰ ছাত্ৰ সন্থাই গ্ৰহণ নকৰে আৰু আমাক প্ৰয়োজনো নাই, সেইটো স্পষ্ট কথা। কেইদিনমান পূৰ্বে সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াই এক সংবাদমেলত কৈছিলে যে অসম জাতীয় পৰিষদক ৰাজনীতি ৰাজনীতি হৈ থাকিব দিয়ক, আছুক আছু হৈ থাকিব দিয়ক। অসম জাতীয় পৰিষদ আৰু আছুৰ সম্পৰ্ক সন্দৰ্ভত কি মন্তব্য কৰিব? অসম জাতীয় পৰিষদ যিটো দল, সেই দলটো কা আন্দোলনৰ সময়ত আচলতে পৰিস্থিতিৰ সাপেক্ষে সেই সময়ত প্ৰয়োজনীয় বুলি ভাবি সেই সময়ত নেতৃত্বই সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু ৰাইজৰো পৰামৰ্শ আগবঢ়াইছিল যে এটা ৰাজনৈতিকভাৱে শক্তিটো আগবাঢ়ি যাবৰ কাৰণে এটা আঞ্চলিক শক্তিৰ প্ৰয়োজন। আৰু সেই পৰামৰ্শ অনুসৰি গোটেই জাতীয় পৰিষদৰ চিন্তা চৰ্চা ধাৰাটো আগবাঢ়ি গৈছিল। আৰু সেই সময়ত কি পৰিস্থিতিত কেন্দ্ৰীয় সমিতিয়ে গোটেই বিষয়পত্ৰবিলাক ল'লে, সেই সময়ৰ সভাপতি, সাধাৰণ সম্পাদক বা মুখ্য উপদেষ্টাগৰাকী বৰ্তমানৰ সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়া, এইসকলৰ বক্তব্যত সেই সময়ত গোটেই কথা বতৰা বিলাক স্পষ্ট হৈ পৰিছিল। কিন্তু ছাত্ৰ সন্থাই কেতিয়াও জাতীয় পৰিষদৰ হৈ কেতিয়াও বা কোনোবা ৰাজনৈতিক দলৰ হৈ কেতিয়াও ভোট ভিক্ষা কৰিবলৈ যোৱা নাছিল। আৰু আমি সদায় অৰাজনৈতিক সংগঠন হিচাপে আমাৰ যিটো অৰাজনৈতিক চিন্তাধাৰা, সেই চিন্তাধাৰাটো আমি বৰ্তাই ৰাখিব বিচাৰোঁ, আহি থাকিবলগীয়া দিনতো বৰ্তাই ৰাখিম। কাৰণ আমাক একেবাৰে অৰাজনৈতিক বুলি ক'লেও আমাৰ ৰাজনৈতিক কিছুমান চিন্তাধাৰা আছেই। ৰাজনৈতিক চিন্তাধাৰাবিলাকে সমাজৰ কোনবিলাক স্বাৰ্থ সিদ্ধি কৰিব, এই কথা বতৰাবিলাকো আমি সদায় চিন্তা চৰ্চা কৰোঁ। কিন্তু সেইবিলাক চিন্তা চৰ্চা কৰাৰ পাছতো আমি ৰাজনৈতিক বৃত্তৰ বাহিৰত থাকি ছাত্ৰ সন্থাটো সদায় আগবঢ়াই লৈ যাবৰ কাৰণে চিন্তা চৰ্চা কৰোঁ। আৰু যি সময়ত জাতীয় পৰিষদৰ জন্মৰ কথা বতৰা সেই সময়ত চিন্তা চৰ্চা কৰা হৈছিল, সেই সময়ত আচলতে আমি সদু ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ নেতৃত্ব লৈছিলোঁ, কেন্দ্ৰীয় সমিতিৰ এগৰাকী বিষয়ববীয়া আছিলোঁ। সেই সময়ত এটা পৰিস্থিতিৰ প্ৰয়োজন আছিল আৰু সেই সময়ত সেই দলটো গঠন হৈছিল। আৰু সেই সময়ত সভাপতি, সম্পাদক, মুখ্য উপদেষ্টাগৰাকীয়ে গোটেই কথা বতৰাবিলাক চিন্তা চৰ্চা কৰি সেই সময়ত গোটেই বিষয়খিনি আগবঢ়াই লৈ গৈছিল। কিন্তু আমি এতিয়া বৰ্তমান নেতৃত্বে আমি এটা কথা স্পষ্টকৈ কওঁ, আমি ছাত্ৰ সন্থাই অৰাজনৈতিকভাৱে
আমি আমার যা চিন্তা আদর্শ আমি রাইজর থাকি সদায় আগবাড়ি যাবলে চিন্তা চর্চা করছো আর আহি থাকবল দিনতো আমি এই ধরনের গোটাই কথা বতরাবিল আগবাই লোক যাব। শিবসাগরের সাধারণ সভা আর আসুর প্রতিনিধি সভাত সিদ্ধান্ত গ্রহণ করা হয়েছিল যে জাতীয় পরিষদ গঠন করা হব, তার মানে সেই সময় নেতৃত্ব সেয়া ভুল আছিল নাকি? নাই, প্রতিনিধি সভাত গ্রহণ করা হয়েছিল না হয়েছিল মানে সেই বিষয়ে জ্ঞাত নয়, কারণ আমি থাকা প্রতিনিধি সভাত জাতীয় পরিষদ জাতীয় কোনো বিষয়ে আলোচনা হওয়া নাছিল। কিন্তু সেই সময় কেন্দ্রীয় নেতৃত্বই সেই সময়ের সাধারণ সম্পাদক লুরিণজ্যোতি গগৈ ডাঙরিয়া, সভাপতি দীপাঙ্কর কুমার নাথ, মুখ্য উপদেষ্টা সমুজ্জ্বল কুমার ভট্টাচার্য, এই সকলে চিন্তা চর্চা করে গোটাই বিষয়টা আগবাই লই গৈছিল আর প্রয়োজন বলে ভাবিছিল। আর তারপর আমি নেতৃত্বলে আহিছো, অভিবর্তনের সময় আমি নিশ্চিতভাবে তাদের উপস্থিত আছো, কারণ সেই সময় অসমীয়া খিলঞ্জীয়া মানুষের অস্তিত্ব আর সংকটের সময় আছে। কিন্তু আমি তালৈ গৈ এটা কথা কৈছো যে সেই সময় রাইজক রাজনৈতিকভাবে যে অধিকারটো দরকার সেই সজাগতাটো আনিবৰ কাৰণে আমি চিন্তা চর্চা কৰিছিলোঁ। কিন্তু জাতীয় পরিষদক দলে বলে ভোট দিবলৈ ওলাই আহিবলৈ বা কোনোবা এটা রাজনৈতিক দলক দলে বলে ভোট দি ওলাই আহিবলৈ আমি কেতিয়াও আসলে মুকলিকৈ আহ্বান জনোৱা নাই, আর সেইটো আমার সংস্থার কেতিয়াও ক্যারেক্টার নহয়। জাতিটোৰ দুখৰ সময়ত যে জাতিটোৰ লগত আছে সি সদায় সুখত থাকিব, সেই কথাটো স্পষ্ট। শেষ প্রশ্ন যে পুনৰ সুধিব বিচাৰিছো, আসুৰ সেই সময়ৰ নেতৃত্বৰ জাতীয় পৰিষদ গঠন কৰাৰ ভুল আছিল নে আসুক লুরিণজ্যোতি গগৈয়ে ব্যক্তিগতভাবে ব্যবহার করার প্রয়াস করেছিল? নয়, সেই সময় পরিস্থিতি সাপেক্ষে প্রয়োজনীয় বলে ভাবি সেই সময় এই গোটে বিষয়ে চিন্তাধারাটা আগবাই লই যাওয়া হয়েছিল, গোটে চিন্তাধারাটা আগবাড়ি গৈছিল। কিন্তু ছাত্র সন্থা মুকলিকৈ কেতিয়াও কোনোবা এটা দলক ভোট দিব লাগে, কোনোবা এটা দলক জয়যুক্ত করব লাগে, কারোবাক মুখ্যমন্ত্রী পাতিব লাগে, মন্ত্রী পাতিব লাগে, এই কথা বতরাবিল আমি নাই। রাইজর যদি রাজনৈতিক স্বার্থ বিঘ্নিত হয়েছে, রাইজে যদি রাজনৈতিকভাবে কিবা এটা বিষয় আজরি অনার প্রশ্ন আহিছে, সেই সময়তে ছাত্র সন্থায় রাইজর লগত ঠিয় হয়ে এই কথা বতরাবিল চিন্তা চর্চা করে আগবাড়ি গৈছে। আর আহি থাকবলগীয়া দিনতো আমি দল ব্যক্তি এইবিলাক বিশেষভাবে নহয়, রাইজর লগত থাকি আমি রাইজর সমস্যা সমাধান করে আমি সকলে আগবাড়ি যাবর কারণে চিন্তা চর্চা করিম, আর এই চিন্তা এই ধারাটার লগত ছাত্র সন্থা সদায় থাকি। এক প্রশ্ন, বিজেপি নেতা সকলের এই যেটো খামত যে প্রশংসা, কি আহ্বান জানা সকিয়নিয়ার পৰা কব খুঁজে পুনর্বার? এইবিলাক বন্ধ করবো, এইবিলাক তেখেতসকলৰ ভেকু ভাওনা, প্রতিগী এয়া মুখ্যমন্ত্রী হোক, কোনোবা আন মন্ত্রীয়ে হোক, বিধায়কে হোক বা বিজেপি সভাপতি হোক, তেওঁলোকৰ প্রশংসাপত্র আমাক প্রয়োজন নাই। তেখেতসকলৰ প্রশংসাপত্র তেখেতসকলে নিজের লগত রাখক, ছাত্র সন্থাক প্রশংসাপত্র দিয়ে একো করব নোৱাৰে, আমাক গ্লানি দিও একো করব নোৱাৰে, প্রশংসাপত্র দিও একো করব নোৱাৰে, বরঞ্চ প্রশংসাপত্র দিয়ে তেখেতসকলে উদ্দেশ্য প্রণোদিতভাবে রাইজর মাজত ছাত্র সন্থার মান ম্লান করব বিচাৰিছে, আমাক সন্দেহৰ আবর্তলৈ নিয়াব বিচাৰিছে, আৰু এইটো উদ্দেশ্য প্রণোদিত কথা।